তোমাৰ প্ৰেমৰ সাগৰখনত মোক এবাৰ হাতৰ বতিয়া পৰি মই তোমাৰ উশাহ হ'ব খোজো, থিতাপি ল'ব খোজো তোমাৰ হৃদয় মন্দিৰত এজোপা বটবৃক্ষ হৈ। তুমিতো জানাই তোমাৰ দুগালত ওলমি থকা তিলটোৰ প্ৰেমত মই প্ৰথম পৰিছিলো। তোমাৰ সৰলতাবোৰ SMS-ত ভাহি আহিছিল, মিঠা মিঠা শব্দবোৰ তোমাৰ ওঠত লাগি আছিল। তোমাৰ সেই ভুৱন ভুলোৱা হাঁহিটোৱে মোৰ প্ৰেমৰ কোষবোৰক জীপাল কৰি তুলিছিল। মই জানো মোৰ বাবে তোমাৰ হৃদয়ত সান্ধ্য জাৰি কৰা আছে, তথাপি মই চেষ্টা কৰোঁ আইন অমান্য কৰি তোমাৰ শুৱনি কোঠাত প্ৰৱেশ কৰিবলৈ। হয়তো তুমি মোক বিশ্বাস নকৰিবা, কিমানবাৰ তোমাৰ SMS-ত মোৰ কণ্ঠ চিটিকি পৰিছে। তোমাক ভাল পাওঁ বাবেই সম্বোধনবোৰত বাৰে বাৰে কেনা লাগে, তথাপিও আশাৰ নাওখন মেলি দিওঁ তোমাৰ চহৰত, তোমাক পোৱাৰ দুবাৰ হেঁপাহৰ বাবে। তুমি নুবুজিবা মোৰ হৃদয়ৰ যন্ত্ৰণা, কিয় বাৰে বাৰে তোমাৰ হৃদয়ত টকটকিয়াও। তুমি আনৰ বুলি জানিও নাজানো কিয় বাৰে বাৰে তোমাৰ প্ৰেমত পিছলি যাওঁ। এতিয়া মাথো তুমি মোৰ সপোনত তোমাৰ সৈতে খিলখিলাও। তোমাৰ অনুপস্থিতিত উজাগৰি নিশা কটাও, তোমাৰ অপেক্ষাত তুমি নজনাকৈ অধিক সপোনে।